নমস্কাৰ, মোৰ নাম জ্যোতিস্মিতা কলিতা। মই দৰং জিলাৰ চিপাঝাৰ সমষ্টিৰ এজনী ছোৱালী, বৰ্তমান হেণ্ডিক গাৰ্লছ কলেজত পঢ়ি আছো। যোৱা দুদিন ধৰি ফেচবুকত মোৰ এটা ভিডিঅ' বৰকৈ শ্বেয়াৰ হৈ আছে, য'ত মই কৈছিলোঁ যে 25,000 পালে মই দুখীয়াক সহায় কৰিম, লেপটপ এটা ল'ম আৰু কীবৰ্ড এখন ল'ম। সেইটো ভিডিঅ'কে আকৌ কিছুমান মানুহে ট্ৰল কৰিবৰ বাবে ভিডিঅ' ক্লিপটো উঠাই তেওঁলোকে অলপ জমনিকে সজাইছে, সজাই মেলি আকৌ ফেচবুকত শ্বেয়াৰ কৰিছে। অৰিজিনেল ভিডিঅ'টোত এটা বিহু যোজনা এটা গাইছিলোঁ, সেইটো কিন্তু তেওঁলোকে নিদিলে ট্ৰল কৰা কেইজনে। যা নহওক, কথাখিনি আচলতে মই মন খুলি পেলাই কৈছিলো, মনত যি ভাৱ আছিলে সেইটো প্ৰকাশ কৰি পেলাই কৈছিলো। মিডিয়াৰ আগত কোৱাৰ আগমুহূৰ্তত আমি অডিটৰিয়ামত আছিলো, অডিটৰিয়ামত আমি চবেই বিহুৱা বিহুৱতী সকলোখিনিয়ে আমি ৰিণিকী গানটোত নাচিছিলো, ফূৰ্তিত নাচিছিলো, আৰু সেইখিনি সময়ত মনটো বৰ ভাল লাগি আছিলে। পইচাৰো সোমাইছে, ইমান ডাঙৰ এটা অনুষ্ঠানত আমি পাৰফৰ্ম কৰিব পাইছো, চবখিনি কথাই মনটো বৰ আনন্দত আছিলে মুঠতে। আৰু তেনেকেই মই মিডিয়াত কথাখিনি খুলি পেলাই কৈছিলো, আৰু সেইখিনি কথাক লৈ বহুতখিনি মানুহে তিৰস্কাৰ কৰিলে, বহুতখিনি মানুহে বেয়া কমেণ্টছ কৰিলে, ট্ৰলো কৰিছে। আৰু দুখীয়াক সহায় কৰা কথাটো বহুত আগৰ পৰাই ভাবি থৈ দিছিলো যে বিহুৰ পইচাটো পালে, 25,000টো পালে মই কেইজনমান দুখীয়া সৰু ল'ৰা ছোৱালীক মই সহায় কৰিম, খোৱা বস্তু দি হওক বা কাপোৰ দি হওক, সেনেকে ভাবি থৈ দিছিলো। সেইটো কথাও মই মিডিয়াত প্ৰকাশ কৰিছিলো। আৰু কীবৰ্ড আৰু লেপটপৰ কথাটোলৈ আহিছো। দুদিনমান আগতে দেউতাৰ লগত আলোচনা কৰিছিলো যে কীবৰ্ড আৰু লেপটপ এটা ল'ম, দেউতাও অলপ সহায় কৰিব, 25,000 টকা আৰু দেউতাৰ সহায়ৰ যিখিনি পইচা, সেইখিনি পইচাৰে আমি ডিছকাছ কৰিছিলো যে লেপটপ আৰু কীবৰ্ড এখন ল'ম। সেইখিনি গোটেইখিনি কথা অৱশ্যে মই মিডিয়াৰ আগত বৰ্ণনা কৰা নাছিলো, মই চমুকৈ কৈছিলো যে মোৰ ল'ব মন আছে। যিহেতু মই গান গাওঁ, সেইবাবে মোৰ এটা হেঁপাহ আছিলে মই কীবৰ্ড আৰু লেপটপ এটা লোৱাৰ। আৰু সেইখিনি কথাক লৈ বহুতে বাজেট দিছে, কেলকুলেশ্যন কৰিছে, বহুত কিবা কিবি কৈছে। আচলতে আমি সকলোৱে ভাল পাব লাগিছিলে যে হিমন্ত বিশ্ব শৰ্মা ছাৰে ইমান ডাঙৰ এটা অনুষ্ঠান পাতিছে, বিহুক ইমান আগলৈ লৈ গৈছে, অসমক ইমান আগলৈ লৈ গৈছে। সেইটোৰ বাবে মই এই ভিডিঅ'টোৰ যোগেদি হিমন্ত বিশ্ব শৰ্মা ছাৰক বহুত বহুত ধন্যবাদ জনাইছো। আৰু লগতে এই ভিডিঅ'টোৰ যোগেদি মই ক্ষমা বিচাৰিছো আপোনালোকৰ ওচৰত, যদিহে মই মিডিয়াত কোৱা কথাখিনিত কিবা ভুল আছিলে বা মই কিবা ভুল কৈছিলো, আপোনালোকৰ ওচৰত কোটি কোটিবাৰ ক্ষমা বিচাৰিছো। আৰু লগতে আপোনালোকক পুনৰবাৰ অনুৰোধ কৰিছো যাতে এই ভিডিঅ'টোক লৈ বাৰে বাৰে সমালোচনা নকৰে আৰু বাৰে বাৰে সমালোচনা কৰি মোক আঘাত নকৰে। এইখিনিকে কৈ মই সামৰিছো। যত না জি যত